কোটিটকীয়া ব্যৱসায়, চুলিৰ ব্যৱসায়। বিদেশত প্ৰাকৃতিক চুলিৰ মূল্য হাজাৰৰ ঘৰত। বিদেশত ভাৰতীয় মহিলাৰ দীঘল চুলিৰ যথেষ্ট আদৰ। আপোনাৰ ঘৰলৈ আহি চুলিৰ সলনি বাচন দিয়া ব্যৱসায়ীজন কোটিটকীয়া ব্যৱসায়ৰে অংশীদাৰ। পিছে ৰ'ব, ভাৰতীয় মহিলাৰ চুলিৰ কোটি টকাৰ বাবে এটা দীঘলীয়া প্ৰক্ৰিয়া। জানোৱা হওকচোন কিদৰেনো চুলিৰ ব্যৱসায় বিশ্বত কোটিটকীয়া হ'ল। আমি হেয়াৰ কাট কৰা চুলিবোৰ পেলাই দিওঁ, শৰীৰৰ পৰা বিচ্ছিন্ন হোৱাৰ পাছত মূল্যহীন হৈ পৰে, নহয় জানো? আকৌ চুলিবোৰ ফণিয়াওঁতে সৰিলেও খুব কম লোকেহে সংগ্ৰহ কৰে, আৰু তেওঁলোকেই পদূলিলৈ যোৱা চুলিৰ বেপাৰীজনকো চিনি পায়। আকৌ বহুতে দীৰ্ঘদিনৰ সংকল্পৰ অন্তত চুলি দান কৰে মন্দিৰত। অৱশ্যে সমাজৰ বহু সচেতন আৰু মানৱদ্ৰোহী লোকে কৰ্কট ৰোগত আক্ৰান্তজনলৈ চুলি আগবঢ়ায়। মুঠতে কোটি টকা নাপালেও আমাৰ ভাৰততো চুলিৰ মূল্য নথকা নহয়। পিছে কিছু ব্যতিক্ৰম চুলিৰ ব্যৱসায়ৰ কাহিনীটোহে, সেই যে আপোনাৰ পৰা বেপাৰীয়ে সংগ্ৰহ কৰা চুলিবোৰ অথবা মন্দিৰত দান দিয়া চুলিবোৰ ক'ত যায়। এই চুলিবোৰ বিদেশলৈ যায়। চুলিবোৰ কাৰখানাত পোন কৰি ধুই চাফা কৰে আৰু বান্দিল কৰি শুকুৱায়। এই প্ৰক্ৰিয়াটোত যথেষ্ট সময় আৰু প্ৰযুক্তিৰ ব্যৱহাৰ কৰে। বিদেশীয়ে ভাৰতীয় মহিলাৰ দীঘল চুলি খুব ভাল পায়, সেয়ে বিদেশত ব্যৱহাৰ আৰু দামো বেছি। ভাৰতৰ চুলি ক'ত ক'ত বিক্ৰী হয় জানেনে? চীন, মালয়েছিয়া, থাইলেণ্ড, বাংলাদেশ, শ্ৰীলংকা, মালদ্বীপ আদি দেশত বিক্ৰী হয়। কাৰখানাত বান্দিল কৰাৰ ধৰণতে বিক্ৰী হয় চুলি। এনেদৰেই বিদেশত প্ৰাকৃতিক চুলিৰ বৃহৎ ব্যৱসায়। অৱশ্যে চুলিৰ প্ৰকৃত দাম নিৰ্ভৰ কৰে চুলিৰ দৈৰ্ঘ্য অথবা মানৰ ওপৰত। নন কেমিকেল চুলিৰ প্ৰতি কেজিত প্ৰায় 7-8 হাজাৰ আৰু দীঘল চুলিত প্ৰতি কেজিত প্ৰায় 25,000 পৰ্যন্ত। নিউজ ডেস্ক, TNL News.